গড় হত্যা কমিছে কিন্তু ন কমে শূন্য যাবছা শূন্য শূন্য সেটো সাংঘাতিক কথা আৰু সেটো সেইটো সেইটো চৰকাৰকো দিব লাগিব আমাৰ মানুহক দিব লাগিব সবে যে বুজি পাইছে কথাটো আমি নিজকো দিব লাগিব আপুনি হত্যাৰ বিৰুদ্ধে বিগত বৰ্ষত আপুনি যথেষ্ট কাম কৰিছে কাজিৰঙাৰ কাৰণে এটা সময়ত কিমান গৰম আহিছিলে বাপ ৰে বাপ সেইটো মানে সেইটো ভাবিলে খুব বেয়া বেয়া লাগে এতিয়া চ' সেইটো নহওক কেতিয়াও আৰু এনেকৈ চলকচোন ধুনীয়াকৈ চলক গড়ো থাকক আমিও থাকোঁ চব থাকোঁ আমাৰ মেইন বস্তু গড় হত্যা কমিছে কিন্তু ন কমে শূন্য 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 সেইটো সাংঘাতিক কথা আৰু সেইটো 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 চৰকাৰকো দিব লাগিব আমাৰ মানুহক দিব লাগিব সবে যে বুজি পাইছে কথাটো আমি নিজকো দিব লাগিব আপুনি হত্যাৰ বিৰুদ্ধে বিগত বৰ্ষত আপুনি যথেষ্ট কাম কৰিছে কাজিৰঙাৰ কাৰণে এটা সময়ত কিমান গৰম আহিছিলে বাপ ৰে বাপ সেইটো মানে সেইটো ভাবিলে খুব বেয়া বেয়া লাগে এতিয়া চ' সেইটো নহওক কেতিয়াও আৰু এনেকৈ চলকচোন ধুনীয়াকৈ চলক গড়ো থাকক আমিও থাকোঁ চব থাকোঁ আমাৰ মেইন বস্তু গড় হত্যা কমিছে কিন্তু ন কমে শূন্য যাবছা শূন্য শূন্য সেইটো সাংঘাতিক কথা আৰু সেইটো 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 চৰকাৰকো দিব লাগিব আমাৰ মানুহক দিব লাগিব সবে যে বুজি পাইছে কথাটো আমি নিজকো দিব লাগিব আপুনি হত্যাৰ বিৰুদ্ধে বিগত বৰ্ষত আপুনি যথেষ্ট কাম কৰিছে কাজিৰঙাৰ কাৰণে এটা সময়ত কিমান গৰম আহিছিলে বাপ ৰে বাপ সেইটো মানে সেইটো ভাবিলে খুব বেয়া বেয়া লাগে এতিয়া চ' সেইটো নহওক কেতিয়াও আৰু এনেকৈ চলকচোন ধুনীয়াকৈ চলক গড়ো থাকক আমিও থাকোঁ চব থাকোঁ আমাৰ মেইন বস্তু গড় হত্যা কমিছে কিন্তু ন কমে শূন্য যাবছা শূন্য শূন্য সেইটো সাংঘাতিক কথা আৰু সেইটো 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 চৰকাৰকো দিব লাগিব আমাৰ মানুহক দিব লাগিব সবে যে বুজি পাইছে কথাটো আমি নিজকো দিব লাগিব আপুনি হত্যাৰ বিৰুদ্ধে বিগত বৰ্ষত আপুনি যথেষ্ট কাম কৰিছে কাজিৰঙাৰ কাৰণে এটা সময়ত কিমান গৰম আহিছিলে বাপ ৰে বাপ সেইটো মানে সেইটো ভাবিলে খুব বেয়া বেয়া লাগে এতিয়া চ' সেইটো নহওক কেতিয়াও আৰু এনেকৈ চলকচোন ধুনীয়াকৈ চলক গড়ো থাকক আমিও থাকোঁ চব থাকোঁ আমাৰ মেইন বস্তু গড় হত্যা কমিছে কিন্তু ন কমে শূন্য যাবছা শূন্য শূন্য সেইটো সাংঘাতিক কথা আৰু সেইটো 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 চৰকাৰকো দিব লাগিব আমাৰ মানুহক দিব লাগিব সবে যে বুজি পাইছে কথাটো আমি নিজকো দিব লাগিব আপুনি হত্যাৰ বিৰুদ্ধে বিগত বৰ্ষত আপুনি যথেষ্ট কাম কৰিছে কাজিৰঙাৰ কাৰণে এটা সময়ত কিমান গৰম আহিছিলে বাপ ৰে বাপ সেইটো মানে সেইটো ভাবিলে খুব বেয়া বেয়া লাগে এতিয়া চ' সেইটো নহওক কেতিয়াও আৰু এনেকৈ চলকচোন ধুনীয়াকৈ চলক গড়ো থাকক আমিও থাকোঁ চব থাকোঁ আমাৰ মেইন বস্তু গড় হত্যা কমিছে কিন্তু ন কমে শূন্য যাবছা শূন্য শূন্য সেইটো সাংঘাতিক কথা আৰু সেইটো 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 চৰকাৰকো দিব লাগিব আমাৰ মানুহক দিব লাগিব সবে যে বুজি পাইছে কথাটো আমি নিজকো দিব লাগিব আপুনি হত্যাৰ বিৰুদ্ধে বিগত বৰ্ষত আপুনি যথেষ্ট কাম কৰিছে কাজিৰঙাৰ কাৰণে এটা সময়ত কিমান গৰম আহিছিলে বাপ ৰে বাপ সেইটো মানে সেইটো ভাবিলে খুব বেয়া বেয়া লাগে এতিয়া চ' সেইটো নহওক কেতিয়াও আৰু এনেকৈ চলকচোন ধুনীয়াকৈ চলক গড়ো থাকক আমিও থাকোঁ চব থাকোঁ আমাৰ মেইন বস্তু গড়